আজি মিচিং জনগোষ্ঠী কৃষিভিত্তিক উৎসৱ আলি আই লিগাং। প্ৰতি বছৰে ফাগুন মাহৰ প্ৰথম বুধবাৰটোত এই উৎসৱ পালন কৰা হয় আৰু এই উৎসৱক শস্য বা কঠীয়া সিঁচাৰ আৰম্ভণি উৎসৱ বুলিও কোৱা হয়। আলি আই লিগাঙৰ বাবে মিচিং জনগোষ্ঠীৰ মাজত উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে। গুমৰাগ নৃত্য অন্যতমৰ সুৰেৰে মুখৰিত হৈ পৰিছে চৌদিশ। মহানগৰীৰ সোণাইঘুলিতো আয়োজন কৰা হৈছে আলি আই লিগাঙৰ বিশেষ অনুষ্ঠান। আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা প্ৰতিবেদন দেখুৱাই যাম। আলি আই লিগাং পৰিৱেশ আমি দেখুৱাই যাম। উৎসৱমুখৰ পৰিৱেশ এতিয়া চাৰিওফালে বিৰাজ কৰিছে। আমি বিভিন্ন ঠাইৰ প্ৰতিবেদন আগবঢ়াম। বহু প্ৰত্যাশিত সেই ফাগুনী বুধবাৰ, আজি মিচিংসকলৰ আলি আই লিগাং। আমি উপস্থিত আছোঁ সোণাইঘুলিত, মহানগৰীৰ সোণাইঘুলিত। এয়া 31 সংখ্যক আলি আই লিগাঙৰ প্ৰস্তুতি চলিছে। আমি আপোনাক দেখুৱাই যাম, কাৰণ সেই পৰম্পৰা, যি পৰম্পৰা অটুট ৰখাৰ বাবে তেওঁলোকে প্ৰতি বছৰে চেষ্টা অব্যাহত ৰাখিছে। আজিৰ দিনটোত তেওঁলোকে পি গুজি ডাঙৰসকলৰ নেতৃত্বত তাত নলখাগুৰি ৰুব আৰু তেওঁলোকৰ জৰিয়তে আপং ঢালি ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰি, ইষ্ট দেৱতাৰ ওচৰত প্ৰাৰ্থনা কৰি তেওঁলোকে সোণগুটি সিঁচিব। এয়া আলি আই লিগাং বুলি কোৱাৰ লগে লগে পৰম্পৰা অৰ্থাৎ গাহৰি পোৰা মাছপোৰা সকলো ইয়াত বিদ্যমান হৈ আছে। যেনে পৰ আপং সাজু কৰি ৰখাই হৈছে, মই তেওঁলোকৰ সৈতেও কথা পাতিম, মই বাৰু নচোঁ। ইয়াত ডাঙৰকৈ পিচ এটাত গাহৰি পুৰি থোৱা হৈছে। সমান্তৰালকৈ ইয়াতে গৰৈ মাছৰ পিটিকা, কুৰি মাছ, আমি কথা পাতিম, কুৰি মাছ ৰাখি থোৱা হৈছে। আটাইৰে সৈতে কথা পাতিম। আগতে আপোনাক স্বাগতম জনাইছোঁ। 31 সংখ্যক আজি কেনেধৰণৰ প্ৰস্তুতি চলিছে আপোনাৰ পৰা চমুকৈ জানিব বিচাৰিছোঁ। প্ৰস্তুতিটোতো আমাৰ ধৰি লওক আগৰ যিটো বছৰবিলাকত হৈ গৈছে, ঠিক তেনেকৈ এইবছৰো তাৰমানে আমাৰ ধুনীয়াকৈ কাম কাজবিলাক এতিয়া চলি আছে। আমাৰ সমাজখনে যিমানখিনি আমাৰ জনসাধাৰণ মিচিং মানে জনগোষ্ঠী আছে, এই সকলোবিলাক গোট খাই আমাৰ এই যিটো পৰম্পৰা, যিটো নীতিটো, নিয়মটো, সেইটো মানে কৰিছে, চলি আছে, নীতি আৰু পৰম্পৰা ৰাখি চলি গৈ আছে। আপোনাকো শুভেচ্ছা জ্ঞাপন কৰিছোঁ আলি আই লিগাঙৰ, ভাল লাগিছে নিশ্চয়। অঁ ঠিক আছে, ভালে হৈছে। মই আমাৰ পৰম্পৰা, আমাৰ যিকেইটো আলি আই লিগাং এই প্ৰথম ফাগুনৰ প্ৰথম বুধবাৰে হয়, এনেকৈ আমি আমাৰ কৃষ্টিটো বজাই ৰখা হৈছে। আপোনাকো স্বাগতম জনাইছোঁ আৰু লগতে শুভেচ্ছা জ্ঞাপন কৰিছোঁ, চমুকৈ জানিব বিচাৰিছোঁ অনুভৱ। প্ৰথমতে মিচিং ভাষাত নলুম কুমৰিক চুদুং, News18 নলুম অলুক মিচিং সোণাইগুলি মিচিং কেবাঙৰ ফালৰ পৰা নলুম কুমৰিক চুদুং মানে ৱেলকামিং, নলুক মিচিং সমাজে প্ৰথমতে আজি আমি যেতিয়া সৰু হৈছিলোঁ তেতিয়াৰ পৰাই আলি আই লিগাংটো আমি ঘৰে ঘৰে পতা হৈছিলে। চাংঘৰত আমাৰ বিশেষকৈ মিচিংসকলে চাংঘৰ বনাই তাতে আলি আই লিগাং বুলি কোৱাৰ লগে লগে আমি প্ৰথমতে আলি আই লিগাংটো মানে ঘৰৰ ভিতৰতে আৰম্ভ কৰিছিলোঁ। এতিয়া কিন্তু কেন্দ্ৰীয়ভাৱে গোটেই চহৰ নগৰে মানে আজি আলি আই উৎসৱটো পালন কৰিবৰ কাৰণে আমাৰ গোটেই বছৰটোৰ কাৰণে জীয়াৰী বোৱাৰী, মিচিংসকলৰ জীয়াৰী বোৱাৰী, ৰিবিগ আছেং সকলো ওলাই আহি এই দিনটোৰ কাৰণে ফাগুনৰ প্ৰথম বুধবাৰে আমি আলি আই লিগাংটো উদযাপন কৰা হয় একেলগে মিলি পিনি। এই আলি আই লিগাঙৰ মেইন মানে উদ্দেশ্য আপোনালোকক ক'লো আৰু বোৱাৰী বুলি কোৱাৰ লগে লগে বোৱাৰী দেখুৱাব কাৰণে বোৱাৰীসকল বাহিৰতে আছে। আটাইকে দেখুৱাম, আটাইকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই তললৈ নামি যাম। এই চাংঘৰৰ এই পৰম্পৰা তেওঁলোকৰ মাজত সদায় অটুট থাকে আৰু তলত মোক দেখুৱাব পৰা হৈছে নিশ্চয়। আমি এই মুহূৰ্তত দেখুৱাইছোঁ, এবাৰ সামগ্ৰিকভাৱে গোটেইখিনি পৰিৱেশ দেখুৱাব বিচাৰিছোঁ যে তেওঁলোক সকলো সাজু হৈছে, কাৰণ অলপ পিছতেই তেওঁলোকে ডাঙৰসকলৰ নেতৃত্বত কঠীয়া সিঁচিব। সকলোৰে মাজত প্ৰস্তুতি চলিছে। কি নাম তোমাৰ? এবাৰ নকয়, আমি আইতা কেইগৰাকীমান আছে, তেওঁলোকৰ সৈতে কথা পাতিম। আলি আই লিগাঙৰ শুভেচ্ছা জনাইছোঁ আইতা। থেংক ইউ। আৰু কেতিয়া আহিলে? আপং খাইছে নে নাই? নাই, এতিয়া খোৱা নাই। আপং যেতিয়াই কামবোৰ আৰম্ভ হ'ব তাৰ পাছতে আপং বনাইছোঁ। লিগাংটো যেতিয়া আমাৰ নিয়ম কৰিব নহয় তাৰ পিছতে খোৱাটো হ'ব। আমি ঢোলৰ তালৰ মাজলৈও যাব বিচাৰিম, দেখুৱাই থাকিম দৰ্শকক এই মুহূৰ্তত যে সোণাইঘুলিত প্ৰতি বছৰে এবাৰ 31 সংখ্যক সোণাইঘুলিত এইবাৰ তেওঁলোকে আলি আই লিগাং উদযাপন কৰিছে। তেওঁলোকৰ মাজত এই আনন্দ উল্লাসৰ দৃশ্য দেখুৱাইছে। আমাৰ সৈতে চতুৰ্থ সাংবাদিকগৰাকীয়ে সেই দৃশ্য দেখুৱাইছে, আমি সেই দৃশ্যৰ মাজলৈ গৈছোঁ।
প্রস্তুতি চলি থাকিব, আলি আই লৃগাং দেখুৱাই থাকিম, আমি নিউজ18ৰ দৰ্শকক পোনপটীয়া সম্প্ৰচাৰ দেখুৱাই থাকিম, উলহ পালহ দেখুৱাই থাকিম, আৰু কেইবাটাও অনুষ্ঠান আছে। কাৰণ বয়োজ্যেষ্ঠসকলৰ নেতৃত্বত তেওঁলোকে আজিৰ পৰা যিহেতু সোণগুটি সিঁচাৰ সেই যি পৰম্পৰা, সেই পৰম্পৰা তেওঁলোকে অক্ষুণ্ণ ৰাখিব। আৰু কিছু সময়ৰ পাছতে আমি আপোনালোকক সেই স্থানলৈ লৈ যাম য'ত নলখাগৰি পোতা হৈছে। তেওঁলোকে প্ৰতীকী ৰূপত সেয়া দেখুৱাবলৈ যত্নপৰ হৈ থাকিব। আৰু বছৰটো সকলো ভালে হওক, আলি আই লৃগাঙৰ সেয়া অৰ্থ, কাৰণ মাটিৰ তলৰ যিসমূহ খাদ্য সামগ্ৰী আছে সেয়া যাতে ভাল হয়, তেওঁলোকে আশা কৰে। শস্য শ্যামলা হওক তেওঁলোকৰ সময়, মিচিং জনগোষ্ঠীসকলৰ অসমৰ দ্বিতীয় ভূমিপুত্ৰ মিচিং জনগোষ্ঠীসকলৰ এয়া আলি আই লৃগাঙৰ সুন্দৰ পৰিৱেশ আমি নিউজ18ৰ দৰ্শকক সোণাইঘুলিৰ পৰা দেখুৱাইছোঁ। মহানগৰীৰ এই ব্যস্ততাৰ মাজতো তেওঁলোকে সুন্দৰকৈ উলহ মালহেৰে পালন কৰা দেখা গ'ল। লিগত তেওঁলোকে পালন কৰিলে, তাৰপাছত বয়োজ্যেষ্ঠসকলৰ তেওঁলোকে আশীৰ্বাদ গ্ৰহণ কৰিলে, আৰু আশীৰ্বাদৰ পাছত এই দৃশ্যাৱলীসমূহ যে তেওঁলোকৰ মাজত সেই আনন্দ উল্লাসৰ কথা তেওঁলোকে কৈ গ'ল। হাঁহি ফূৰ্তিৰে জীৱনটো পাৰ হওক, বছৰটো পাৰ হওক, শস্য শ্যামলা হওক, তাকে তেওঁলোকে কামনা কৰিছে। আৰু ইয়াত বুঢ়া ডেকা মেধা সকলো আহি ইয়াত উপস্থিত হৈছে, সকলোৱে আশীৰ্বাদ লৈছে, প্ৰভুজনৰ ঈশ্বৰৰ প্ৰাৰ্থনা কৰিছে। আৰু এয়া হয়তো শেষৰ পৰ্যায় পাব পাবগৈ পাৰে। ইয়াৰ পাছত আৰু কিবা অনুষ্ঠান আছেনে? হয়, তো আমাৰ ইয়াৰ পাছৰ পৰা আৰু এটা অনুষ্ঠান আছে। আমাৰতো লিগত পৰ্বত এতিয়াতো শেষ হ'ল। আমাৰতো সৰু সৰু ল'ৰা ছোৱালীবিলাকক লৈ পেলাই আমি এতিয়াতো খেলা ধূলা আৰু তো কুইজ কম্পিটিশ্যন, আৰু ঐনিতম ঘুমৰাগ নৃত্য সব কম্পিটিশ্যন হ'ব। তাৰপাছতে আমাৰতো এই হেৰি হ'ব, তো মুকলি সভা হ'ব। মুকলি সভাত তাৰমানে তো এই হেৰি কৰি পেলাই সন্ধিয়া সাংস্কৃতিক সন্ধিয়া আছে, সাংস্কৃতিক সন্ধিয়াও সন্ধিয়ালৈ আছে, সন্ধিয়ালৈ সাংস্কৃতিক সন্ধিয়াও আছে। আমি কেইবাগৰাকীও যুৱতী আছে, তেওঁলোকৰ সৈতে কথা পাতিম। ট্ৰেডিশ্যনটো বচাবৰ কাৰণে আমি এনেকুৱা কৰোঁ, মানে চববাৰে, বিকজ গুৱাহাটীত ইমান এনেকুৱা কিবা নাথাকে, তো আমাৰ কালচাৰটো বচাবৰ কাৰণে আমি সদায় এভৰি ইয়াৰ। আৰু সঁচাই বিৰাট ভাল লগা দৃশ্য, আমি কথা পাতি যাম, কেইবাগৰাকীও যুৱতী ইয়াতে আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিম। আমি অকণমান ওলাই আহিম, দূৰৰ পৰা চাই আছা, যোৱা নাই যে নাচিবলৈ? HS first year. Thank you. Nazo.
আমি ব্লগাৰ দুটামান দেখিছো, মুখ কৰিছিলা, ভিডিঅ' কৰিলা। এতিয়া তুমি সৰস্বতী পূজালৈ নোযোৱা আজি? সৰস্বতী পূজাত তোমাৰ ব্লগটোৰ নাম কি? আৰু এনেকৈ সকলোৰে মাজত, কাৰণ বিভিন্ন দৰ্শকসকল আহিছে, বিভিন্ন প্ৰান্তৰ পৰা আহিছে, কেৱল মিচিং অধ্যুষিত বা মিচিং জনগোষ্ঠীয়ে নহয়, এওঁলোকৰ মাজত দেখা গৈছে সকলো পৰম্পৰাৰ লোক, সকলো জাতি জনগোষ্ঠীৰ লোক ইয়ালৈ আহিছে, তেওঁলোকে আনন্দ উল্লাস কৰা দেখা গৈছে, প্ৰত্যেকে নাচিছে, বাগিছে, সেই ফূৰ্তি কৰিছে, যি দৃশ্য আমি নিউজ এইটিনৰ দৰ্শকক দেখুৱাই গৈছোঁ। পৰৱৰ্তী সময়তো আমি সেই দৃশ্য দেখুৱাই যাম, কিন্তু এই মুহূৰ্তত আমি সেই নৃত্যৰ মাজলৈ গৈছোঁ কিছু সময়ৰ বাবে। আমি মানে এতিয়া ইয়াতে আছো, ডান্স কৰি বাদ দিয়া নাই, সেৱা কৰি আহিলো। মোৰ ইয়াতে সোনাইগুৰি। যাব আছে মানে আকৌ ইউনিভাৰ্চিটি লৈ, সেইটো কাৰণে বৰ্তমান একো শিকা নাই, চোৱা নাই, এনে চাইছো। হেৰি, মই এনে দেউৰী হয়, মিচিং নহয়। হেৰি, আলি আই লিগাঙৰ বিষয়ে কৈছে যে এইটো স্প্ৰিং ছিজন হয়, এনেকা ৰুট আৰু ছিডৰ এনেকা প্লেন হেৰি কৰে আৰু। তুমিতো জানা গোটেইখিনি, গোটেইখিনি জানা। তো আজি তেওঁলোকৰ নেতৃত্বতে গোটেইখিনি কৰা হ'ল, বয়োজ্যেষ্ঠসকলৰ নেতৃত্বত ইয়াতে আমি কঠীয়া তোলা দেখিলোঁ। তাৰপাছত আৰু সাংস্কৃতিক অনুষ্ঠানো কিবা কিবি বহুতখিনি আছে, কেনেকুৱা লাগে? বহুত ভাল লাগে, বহুত ভাল লাগে। এইখিনি এইটো দিনটোৰ কাৰণে আমি সদায় ৰখি থাকোঁ প্ৰতি বছৰে। আৰু আমাৰ এগ্ৰিকালচাৰ ৰিলেটেড ফেষ্টিভেল হয়, তো আলি আই লিগাং, এতিয়া আমাৰ শস্য সেইবিলাক ৰোৱা হ'ল আৰু নিয়মখিনি হৈ গ'ল, এতিয়া আৰু অকণমান ডেন্স কৰিব, নাচিব, তাৰপিছত পুৰাং আপিল এইবিলাক খাব, এনেকৈ আৰু ভাল লাগিব। চাইমদ বনাই পোৱা নাই বা দেখিছোঁ, বনোৱা জানিবা ন? হয়, শিকাই দিলে জানিবা। হয়, শিকাই দিলে জানিবা। বিজয়ালক্ষ্মী দত্ত, নমস্কাৰ। নমস্কাৰ জনাইছোঁ আৰু ভাল লাগিল বিজয়ালক্ষ্মী দত্তৰ সৈতে। আপোনাৰ তাত আমি দেখিছোঁ এইখন, এখন উলিয়াব পাৰি? পাৰি, লাহেকৈ উলিয়াব। এইটো য়ক্সা বুলি কয়, য়ক্সা, তাৰমানে আমাৰ মিবু বুলি এটা আমাৰ গুৰু আছে মিচিঙৰ। এই মিবুৱে আমাৰ পূৰ্বপুৰুষ, অতীত, গোটেই বৰ্তমান গোটেইটো তেওঁৱে ক'ব পাৰে, বেলেগে নোৱাৰে। আৰু আজিলৈকে এই বিশ্বাস আছে আমাৰ মাজত মিবু আছে। এই মিবু ৰূপটো আমি আজিৰ দিনটোত দেখাই দিওঁ। সেইটো হয় মিবুবিলাকৰ একচুৱেলি যিটো বস্তু থাকে আমাৰ ওচৰত এতিয়া নাই, এনেকৈ বজালে খিৰিক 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 এনেকৈ বাজে। ইয়াত আছে আপোনাৰ, আমাৰ প্ৰেচিডেণ্টৰ আছে এনেকৈ। আৰু এই চাউণ্ডটোত ভূত প্ৰেত পলাব লাগিব, আৰু তেওঁ যিটো হয় হয় পলাব লাগিব। আমি এই ভূমিৰ মালিক, আৰু বেলেগ নহ'ব, আৰু দিয়া নহয়। শুভেচ্ছা জনাইছো আজি দিনটো আপোনালোকৰ সকলোৰে ভালে যাওক, আমাৰ প্ৰত্যেকৰে ভালে যাওক, যি ধৰণে পূজা পাতো, হয় হয়, আজি সেৱা সকলোৰে ভাল হওক।